আজি আমি দেখুৱাবলৈ ওলাইছোঁ মহানগৰীৰ যি ৰাজপথ সজাইছিলে লোক নিৰ্মাণ বিভাগে কেইবা কোটি টকা বেয়পেক্ষে নিৰ্মাণ কৰিছিলে চাইকেল ট্ৰেক আৰু এইটো হৈছে কনকলতা বৰুৱা চাইকেল ট্ৰেক প্ৰায় দুই কিলোমিটাৰ সংযোগী এফালে দক্ষিণ গাঁও সংযোগ কৰে আৰু আনফালে হাউকুছি এই পথছোৱাত বাৰম্বাৰ খনন কাৰ্য কৰে যাৰ ফলত ক্ষুব্ধ হৈ পৰিছে স্থানীয় ৰাইজ তথা পথচাৰী এই পথছোৱাৰ মোৰ সতীৰ্থই দৃশ্য দেখুৱাব এনেদৰে যোৱা ডিচেম্বৰ মাহৰ পৰা কাম কৰি পেলাই থৈ দিছে য'ত এতিয়ালৈকে মেনেট ৱৰ্ক লিখা আছে কিন্তু কোনো লোকে ইয়াতে কাম কৰা নাই বিগত দহৰ পৰা পোন্ধৰ দিন ধৰি এনেদৰে অৰ্ধ নিৰ্মিত কৰি উন্মুক্ত কৰি থৈছে যাৰ ফলত এই স্থানত এতিয়ালৈকে কেইবাটাও পথ দুৰ্ঘটনাৰ ঘটনা সংঘটিত হৈছে ইয়াতে কোন বিভাগে কাম কৰিছে সেয়াও লিখা নাই সেই কথা উল্লেখ কৰা নাই ইয়াতে জাষ্ট এই ফিটাডাল লগাইছে য'ত ডেঞ্জাৰ বুলি লিখা আছে কটেশ্যন ডেনজাৰ আৰু সমান্তৰভাৱে লিখা আছে মেন এট ৱাৰ্ক ইয়াতে কিন্তু কোনো লোকে প্ৰায় বিগত দহৰ পৰা পোন্ধৰ দিন ধৰি কাম কৰা নাই যোৱা ডিচেম্বৰ মাহতে খনন কাৰ্য আৰম্ভ কৰিছিলে আৰু খনন কাৰ্য আৰম্ভ কৰি এনেদৰে ৰাজপথত সিঁচৰিত কৰি থৈছে আৰু এই ৰাজপথত যদি দৃশ্য বা বহলৰ কথা ক'বলৈ যাওঁ এই চাইকেল ট্ৰেকটোৰ বহল হৈছে প্ৰায় ত্ৰিছ ফুট তাৰে প্ৰায় এইখিনি আৱদ্ধ কৰি ৰাখিছে ষোল্ল বিশ ফুট অঞ্চল মোৰ সতীথৈ দেখুৱাইছে অৰ্ধেকতকৈ বেছি অঞ্চল এইখিনি ঠায়ে আৱৰি ৰাখিছে অৰ্থাৎ এই ত্ৰিছ ফুটৰ প্ৰায় বিছ ফুট অঞ্চল আৱৰি ৰাখিছে যাৰ ফলত এটা পথছোৱাৰে এটা ট্ৰেকেৰে গাড়ী আহ যাহ কৰাৰ সময়ত ক্ৰছিং লোৱাৰ সময়ত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে আৰু আজিৰ দিনটোতো এই ৰাতিপুৱাৰ ভাগত দুৰ্ঘটনা সংঘটিত হৈছিলে যোৱাকালিৰ ভাগত আৰক্ষী বিষয়াজন ইয়াতে দুৰ্ঘটনাত পত হৈছিলে আৰু সমান্তৰালভাৱে কেইবাটাও দুৰ্ঘটনা এই স্থানত সংঘটিত হৈছে যাৰ ফলত ইয়াৰ পথছোৱাৰে আহ যাহ কৰা যা লোকসকল আছে তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম কি ধৰণৰ অসুবিধাৰ সন্মুখীন হৈছে বহুত সৃষ্টি হয় তাৰপিছত আৰু পথ দুৰ্ঘটনা বহুত হয় যোৱা বছৰ ডিচেম্বৰৰ পৰা এনেকুৱাই পেলাই থোৱা হৈছে তাৰ বাবে ইয়াতে জামো হয় বহুত স্কুল বাছ চাছ আহে যাবও নোৱাৰে তাৰপিছত ইয়াতে পথ দুৰ্ঘটনা বহুত হৈ থাকে আমাৰ ইয়াতে আৰু কুঁৱলী টাইমত ৰাস্তাটো দেখা নাপায় সেয়া বহুত পথ দুৰ্ঘটনা হয় ৰাতি ইয়াতে কি ধৰণৰ অসুবিধা চাওক এতিয়া আমি সকলোৱে গম পাইছোঁ ঠাণ্ডা ঠাণ্ডা পৰিছে তো এই সময়ত কুঁৱলীও পৰিছে বিশেষভাৱে ত' কুঁৱলী পৰাৰ ফলত ৰাতি যিবিলাক এইটো বহুত বিজি ৰোড ইয়াতে বিভিন্ন ধৰণৰ বাছ ট্ৰাক ডাঙৰ ডাঙৰ মানে কঢ়িয়াই ডাঙৰ ডাঙৰ বেছি ভিৰ কঢ়িয়াই নি বাছবিলাক বা ট্ৰাকবিলাকে যেতিয়া আমি দেখা পাওঁ যে এনেকুৱা ধৰণৰ আধা ৰাস্তাত আধাতকৈ বেছি অংশ ঠাই এইখিনিয়ে সেই আৱদ্ধ কৰি ৰাখিছে ট্ৰাকবিলাকৰ ইয়াতে বহুত মানে দুৰ্ঘটনা সংঘটিত হৈছে ট্ৰাক সংঘটিত হোৱাৰ চান্স বেছি বাঢ়ি গৈছে আৰু আমাৰ বুধবজাৰ হ'লে বুধবজাৰ ইয়াতে এখন বজাৰ বহে সেইদিনাখনৰ ইয়াতে পথৰ যিটো মানে মানে ইমান মানে সেই হৈ যায় কি বুলি কয় আপোনাৰ জাম জাম যত জামৰ সৃষ্টি হয় সেইফালে আমাৰ বেতকুছিবাসী ৰাইজে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে তো এইখিনি চৰকাৰে ইয়াতে দৃষ্টি আৰোপ কৰিব লাগে আৰু এইখিনি জল্দি বা সোনকালে এইখিনি কামখিনি যাতে কৰে তাৰে আমি আশা কৰিছোঁ মানুহে কাম কৰি নাই এতিয়ালৈকে নাই এতিয়া আমি এনেকৈ পেলাই থকা দেখা পাইছোঁ এনেই এনেধৰণৰ টিং দিয়া হৈছে আৰু এনেকৈ মেন এক ৱাৰ্ক লিখা আছে কিন্তু কোনো ধৰণৰ কোনো হেৰিয়ে ইয়াতে কাম কৰা নাই এয়া আছিলে স্থানীয় লোকৰ খুব তেখেতে বেটকুছি যিখন হাইস্কুল আছে তাত পঢ়ে আৰু এই ছাত্ৰগৰাকীয়ে ইতিমধ্যে উল্লেখ কৰিছে যে এই পথছোৱে আহ যাহ কৰা সময়ত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে ইয়াতে প্ৰায় বিগত দহৰ পৰা পোন্ধৰ দিন ধৰি কোনো লোকে কাম কাজ কৰা নাই কিন্তু তাৰ পূৰ্বে খনন কৰি এনেদৰে উন্মুক্ত কৰি ৰাখিছিলে পৰৱৰ্তী পৰ্যায়ত ইয়াতে মে নেটৱৰ্ক লিখা আছে কোন কোম্পানী কৰিছে সেয়াও কিন্তু উল্লেখ নাই সতীৰ্থ দৃশ্য দেখুৱাব পুনৰ এই দৃশ্য দেখিলে অনুমান কৰিব পাৰিব ইয়াতে পানীৰ বাবে হয়তো পাইপ যোগ ব্যৱস্থা কৰিছে এয়া জাইকাৰে কাম কাজ হ'ব পূৰ্বতে যেতিয়া ৰাজপথত বহু দুৰ্ঘটনা সংঘটিত হৈছিলে তেতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে লগে লগে তৎপৰতাৰে নিৰ্দেশনা দিছিলে যে উপায়ুক্তসকলক জিলা আয়ুক্তসকলক যে যিসমূহ ৰাজপথ উন্মুক্ত হৈ আছে যেতিয়া মানুহৰ মৃত্যু ঘটে তেতিয়ালৈকে বাট চাই থাকে নেকি তেনেধৰণৰ কথাই কিন্তু ইয়াৰ পৰা প্ৰতিফলন হোৱা পৰিলক্ষিত হৈছে কাৰণ দিছপুৰত যিসমূহ দুৰ্ঘটনা সংঘটিত হৈছিলে লাষ্ট গেটত তাৰে পৰৱৰ্তী পৰ্যায়তে কিন্তু ডি চিগৰাকীক সেই স্থানলৈকে পৰিদৰ্শন কৰিবলৈ দিয়া হৈছিলে আৰু উন্মুক্ত গাঁতসমূহত ডাঙৰ ডাঙৰ হৰ্ডিং লগাব দিছিলে কিন্তু এতিয়া এনেদৰে এই স্থানত দুৰ্ঘটনা প্ৰতিদিনে সংঘটিত হৈছে হয়তো দুৰ্ঘটনা সংঘটিত হৈ মৃত্যুমুখত নপৰালৈকে এনেদৰে ৰাখিব নেকি সেয়া কিন্তু এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন হিচাপে বিবেচিত হৈছে ইয়াতে কোন বিভাগে কাম কৰিছে সেই কথাও স্পষ্টভাৱে উল্লেখ নাই সমান্তৰালভাৱে লোক নিৰ্মাণ বিভাগে যিহেতু এই ৰাজপথটো কেইবা কোটি টকা বেয়াপেক্ষে নিৰ্মাণ কৰিছিলে ত্ৰিছ ফুট বহল এই পথছোৱাৰ প্ৰায় বিছ ফুট ইতিমধ্যে তেখেতলৈ বন্ধ কৰি দিছে যাৰ ফলত কেইবাটাও দুৰ্ঘটনা হৈছে আৰু দাদা কি ধৰণৰ অসুবিধাৰ সন্মুখীন হৈছে এইখিনি অসুবিধা হৈ আছে এইটো ৰাস্তাত খান্দে খান্দেকৈ থৈ দিছে এইটো মানে এইটো আপোনাৰ গাড়ী যোৱা অহা যোৱাটো অসুবিধা হৈছে ইয়াতে আৰু কাম কাম কৰি আছেনে নাই এইটো চাৰিদিনমান হ'ল কাম কৰা নাই বাকী কাম কৰি আছিল